everyone, this is Parikshit Phukan. Welcome to my YouTube channel ppvlogs. Aru aji hol moi aji eta town goi asu bortoman paisal ta mane hi ase to patapat ani apnalok dekhau ki hoy bhul letke aise asu patapat jao e ami express bus palu hi aru bostu duta order disilu jehetu pale hi yat to nilom patapat aru late korise bahut niya bostu tu mane ahay bahut din lagbo ek hafta se upor lagbo to mo ghor bhalke koi asu ki ki nai apnalok bostu tin loi lok pai. Okay, pura ekdom mazake lo lo lo. Bhuri excited hoye so kine kiya. Ita potapot kiba kibi khai. Hungale ulai zao. Ifile mo parcel lo lo lo. Aru ziman par hungale. Aur goi apnaar ko unboxing koi dekham. Aru kiki aru yano aru busu kira mana se. Kine busu kripni dekhai as. Aur goi kibara khai lo pes. To okay, ami spicy palu hi bodin fast food khana. To kibara khai lo. Tapse lo pesu ya ama chicken pakora hi gose khai mil lo pes. So okay, that's বনাই আছো আৰু বেছি কথা নকও ডাইৰেক্ট আনবক্সিং লগ পাই আছো আৰু বস্তুখিনি কেনে কি গেলো হেকিনি মই ভিডিঅ' মাজত কৈ থাকিম আৰু আপোনালোকো যদি পাৰে আপোনালোকো যদি বিচাৰে তেন্তে তাত গৈ বস্তুখিনি কিনিব পাৰে কেলেকে বহুত কম বাজেটতে এটা মোটো ব্লগিং সেটআপ. তো ওকে গাইস বস্তুখিনি আনি ললো আৰু আনবক্সিং কৰা ষ্টার্ট কৰিম এতিয়া আৰু আনবক্সিং কৰিবলে এখন আনি লৈছো ফার্স্টতে কোনটো কৰিম বাকিখিনি সাইডৰ ৰাখো আৰু ফাৰ্ষ্টতে কৰিম এটো টু এটা দিছিলোঁ মই চিন মাউণ্ট আৰু এইটো একশ্যন প্ৰ' পা আহিছে আৰু এইটো গোটেইখিনি আনবক্সিং কৰিলো তাৰপিছত দেখাই আছোঁ কোনটো কেনেকৈ কি ইউজ হ'ব এখন বুজিলোঁ কাম নাই তো এইটো এটা দিছিলোঁ শ্লো বিক premium tripod mount adapter jintu mane amar kiwa mobile hold koribo kane doga hobo to etu eta made in india hoy jintu aru bahut bhal quality hoy moi etu salu thi side upar apunar mane cover up koribo sundo first day bostu kini ki ki anise etu dekhalo tar pichot apunar koy asu bostu tu kuntu bhal kuntu beya এইটো ব্লগিংৰ ফার্স্ট প্ৰডাক্ট হয় Amazonৰ পৰা অৰ্ডাৰ কৰিছিলো চিন মাউণ্ট হয় আৰু আগতে মানুহে সবে মানে হেলমেটত প্ৰায় এমচিল লগাই কি কয় মোটো ব্লগিং কৰিছিলে কিন্তু আজিকালি এটা চিন মাউণ্ট লাইছে যোনটো বহুতে বেছি মই চালো এমচিলত সে বহুত বেটাৰ হয় আৰু বেছি একো কথা নকওঁ খুলি চাওঁ কেনেকুৱা কি হয় তো আমাৰ ইয়াৰ 579ত এইটো বহুত ধুনীয়া এটা চিন মাউণ্ট আহিছে লগতে এইটো জে মাউণ্টো আহিছে যোনটো ইয়াত ফিটিং হ'ব মই বস্তুখিনি দেখাম কেনেকৈ তাৰপিছত নেক্সট প্ৰডাক্টটো দেখাইছোঁ তো এইটো নেক্সট প্ৰডাক্ট হ'ল এইটো মোৰ পৰিছিলে এইটোও চেম এমেজনৰ পৰা কিনা এইটো পৰিছিলে 200ত দুটা তো এইটো বহুত ধুনীয়া মানে 200ত দুটা বহুত ধুনীয়া দিছে এই থাৰ্ড হ'ল আমাৰ চলভিক সৰি শ্লোভিকৰ মোবাইল হোল্ডাৰ যোনটো বহুত বেছি মই ভাল দেখিলোঁ বেলেগ হোল্ডাৰত আছে যোনটো আমি মানে ব্লগিং কৰি ছেফটি দৰকাৰ হ'ব কেলেকি মোবাইলটোৱে লাগি থাকিব আৰু মোবাইলটো যদি ভালকৈ ছেফ নকৰোঁ আমি তেনেহ'লে পৰা চান্সেছ থাকে বিকজ ৰাস্তা কেতিয়া ভাল হয় কেতিয়া বেয়া হয় আমি নাজানো তো এটা ভাল প্ৰডাক্ট আমি ইউজ কৰিব লাগিব আৰু সেইটো কাৰণে মই শ্লোভিকৰ মোবাইল হোল্ডাৰটো বহুত ভাল দেখিলোঁ ইয়াৰ এইটো পৰিছিলে 305ত মই পাই গৈছিলোঁ মানে ধুনীয়া এটা মোবাইল হোল্ডাৰ এইটো এটা থাৰ্ড প্ৰডাক্ট হ'ল আমাৰ তো নেক্সট প্ৰডাক্ট হ'ল এইটো মই জনা মতে ফুল মাউণ্ট বুলি কয় এইটো দিছিলোঁ একশ্যন প্ৰ' পৰা আহিছে এইটো আহিছে দিছিলোঁ এমেজনৰ পৰা তো চাওঁ তো
আৰু এটো মাউনৰ হয় মাউনৰ মাইক হয় বহুত কম বাজেটতে এটা ধুনিয়া মাইক দিছে আমাৰ এটো কোট কোট ইউজ হয় এটো স্মার্টফোনত ইউজ হ'ব কেমেৰাত ইউজ হ'ব তাৰপিছত কম্পিউটাৰত ইউজ হ'ব তো এটো ধুনিয়া এটা পাউচ দিছে বহুত মৰম লগা পাউচ এটা দিছে মাউনৰে ইয়াৰ ভিতৰতে বস্তুখিনি আছে চাওঁ তো ইয়াত ভিতর কিছুমান ম্যানুয়াল দিছে যোনটো আমার দরকার নাই পিছত চাম তো এইটো হল মেইন বস্তুটো মাইক আর বহুত ধুনিয়া মাইক দিছে মাউনোয়ে আর তার লগতে এটো কলারত লগাবো কারণে এটা ক্লিপ দিছে বেসিক্যালি এটো মানে সবেই মানে কিছুমানে ইন্টারভিউ বা কিবা কিছুমানে যোনটো মানে আপনার ব্লগিং করে ব্লগিং করার সময় এটো বস্তু কলারত লগাই মানে কৰিব পাৰে আর আমার মই মানিছো এটো বস্তু মোটো ব্লগিংৰ কাৰণে তো মোৰ কলৰ কাৰণে এটো কোনো দৰকাৰ নাই তো এটো যাব ইয়াত তো নেক্সট এটো দিছে মাউনোয়ে এটা এডাপ্টৰ সৰি এটা এটো মাউনোয়ে দিছে এটা কানেক্টৰ এটো আমাৰ থ্ৰী টাইপ পিন হয় যোনটো মোবাইলত ইউজ হয় আৰু এটো হ'ল টু টাইপ এটোও ফিট হ'ব আপোনাৰ ডি এছ এল আৰ বা গোপ্ৰ খালী এটো মানে কানেক্ট হ'ব খালি বস্তুটো মানে মাত চাত নাহিব কেলেকি এইটো হ'ল থ্ৰী টাইপ পিন আৰু কেমেৰা কাৰণে আমাক এইটো মাউনোয়ে ধুনীয়াকৈ এটা কম বাজেটত এইটো ধুনীয়া এটা কানেক্টৰ দিছে আমি এক্সট্ৰাকৈ কিনিব নালাগে এইটো টু টাইপ পিন হয় টু টাইপ পিনটো আমাৰ কেমেৰাত দৰকাৰ হয় কেমেৰাত এইটো আমি ইউজ কৰিব পাৰোঁ লাইক প্ৰ' বা ডি এছ এল আৰত এইটো আমি ইউজ কৰিব পাৰোঁ এইটো ইউজ কৰিব বহুত ইজি বছ এইটো ইয়াত এনেকৈ কানেক্ট কৰিলে আৰু এই বস্তুটো আপোনাৰ কেমেৰাত কৰি দিলে তো বস্তুটো তো ইমানে তো এইটো এটা বস্তু দিলে এইটো এয়া তো এইখিনিয়ে হ'ল বস্তুখিনি আৰু এইখিনি বস্তু হ'লে নহ'ব এটা হেলমেটো লাগিব তো এইটো আছিলে মোৰ পুৰণা হেলমেট যোনটো মোৰ গ্লাইডাৰ্ছৰ আছিলে আৰু এইটো ছামথিং 1400 নে 1300 লৈছিলে মই এইটো অনলাইন পাৰ্চেজ কৰা নাই এইটো মই ইয়াৰপৰাই কিনা আৰু এইটো মই 2 years ইউজ কৰিলোঁ এইটো বহুত বেছি কমফৰ্টেবল খালী এইটো এতিয়া মোৰ কাৰণে বহুত সৰু হৈ মানে সৰু হৈছে আৰু বহুত মানে মানে পুৰণি গ'লে মানে বস্তুখিনি মানে মাথাত ধৰে তো ভাবিলোঁ এটা নতুন হেলমেটে কিনো যিহেতু মই এটা ছেটআপ কৰি আছোঁ তো এটা নতুন হেলমেট কৰি লওঁ কিনি লওঁ তো এইটো মই অৰ্ডাৰ দিছিলোঁ আপোনালোকে আগত দেখিলে যে মই বস্তুটো কি আনিছিলোঁ মই কৈছিলোঁ যে আপোনালোকে এটা পাৰ্চেল আনিলোঁ ঘৰত গৈ মই দেখামগৈ আৰু এইটোৱে আছিলে আমাৰ প্ৰডাক্টটো মই বেছি কথা কৈ নাথাকোঁ পটাপট খুলি আপোনালোকক দেখাওঁ তো এইটো হেলমেট মই দিছিলোঁ আপোনাৰ বাইকাৰ্ছ শ্বপ আসাম যোনটো আপোনালোকৰ তিনিচুকীয়া ডিব্ৰুগড় আৰু ডিমৌত আছে আৰু প্ৰডাক্টটো বহুত ধুনীয়া আৰু সিহঁতৰ আপোনালোকে ষ্টৰত গৈ চাব ইনষ্টাগ্ৰাম পেজ আছে মই আপোনালোকক ডেছক্ৰিপশ্যনত দি দিম আৰু ওপৰতো আপোনালোকে দেখিব পাইছে যে সিহঁতৰ বহুত বেছি ধুনীয়া কালেকশ্যন আছে বেছিদিন নাই আৰু 2-3 মাহ পিছতেই আমাৰ গোলাঘাটতো শ্বপখন খোল খাব অলৰেডি কাম ষ্টাৰ্ট হৈ গৈছে মই মানুহজনৰ কথা পতা মতে আৰু 2-3 মাহ পিছত আমাৰ ইয়াতো আহি যাব দোকানখন তো আপোনালোকে তাত গৈও চাব পাৰে আৰু যোনে হেলমেট কিনিম বুলি ভাবিছে আৰু দুদিনমান ৰৈ দিয়ক আপোনালোকে গৈ নিজে চাব পাৰিব আৰু ডেছক্ৰিপশ্যনত ফোন নম্বৰ থাকিব আপোনালোকে গৈ কল কৰিব তেওঁক আৰু যি যেনেকুৱা ধৰণৰ হেলমেট লাগে আপোনালোকে কিনিব পাৰিব তাৰপৰা তো এইটোৱে মোৰ নতুন হেলমেট আৰু এইটো হয় ভেগাৰ যোনটো ভেগাৰ আগৰ যোনবোৰ মডেলবোৰ সেইটোৰ ইমান মানে গ্ৰাফিক্সৰ ইমান হেৰি নাই কিন্তু ভেগাৰ নতুন এতিয়া নতুন লঞ্চ কৰিছে ইমান ধুনীয়া ইমান মৰম লাগিছে হেলমেটটো আৰু মোষ্ট ইম্পৰ্টেণ্ট এইটো আমাৰ ডট চাৰ্টিফাইড হয় আৰু ISI মাৰ্ক আছে এইটো থাকে কিন্তু মোষ্ট ইম্পৰ্টেণ্ট যে এইটো হেলমেট আমাৰ ডট চাৰ্টিফাইড হয় ইয়াৰ লুকটো বহুত বেছি ধুনীয়া তো আমাৰ হেলমেটৰ লগত এইটো এটা হেৰি দিছ আৰু মোষ্ট ইম্পৰ্টেণ্ট কথা যে ইয়াৰ কুশ্বনখিনি বহুত বেছি চফ্ট হয় আৰু
washable হয় আপোনালোকে খুলি মেলি ইয়া ধুনিয়াকে জুমবে ব্লগিং কৰিব জানিকে মই কৰিব গৈছো ইয়া এডাপ্টৰ এডাপ্টৰ ভৰাব পাৰিব আৰু ধুই মেলি ধুনিয়াকে লেটাছ এটা হলে ধুবও পাৰিব কেলেকি এটো বস্তু মানে washable হয় আৰু ভেগা এটো বহুত কম বাজেটত ধুনিয়া এটা হেলমেট দিছে আৰু এটো মই পৰিছিলে আপোনাৰ 1890 পৰিছে কিন্তু ডেলিভাৰী মিলাই টু 2019 মই এটা হেলমেট ভেগাৰ বানি বোল্ট হেলমেট পাই গৈছো আৰু ইয়াৰ তো লগত ইয়াৰ আমি এই বস্তুটো আনিছিলোঁ হে কামটো পটাপট কৰো আৰু আপোনালোকক দেখাও তো এটো আছিল চিন মাউণ্টটো আৰু এটো আমি ইয়াত লগাম এটো লগাই আপোনালোকক মই লগ পাই আছো ओके माइक आमी यात एतु वाशेबल हो जेहेतु मय एतु खुली मेली धुनियाके माइक एरा फिट करिलु फ्रन्टर फेस को फ्रन्टर तो लगाबो पारे खाली फ्रन्टर लगाले की होय आमी जिमाने आमी माने उखारुलम हिमाने आ बेसी नॉइस बेसी क्रिएट करे तो म साइड लगासु तो इमान तेटा इमान दिगदा न होय आरो एतु बासी थका हेखिनि यात भराय दिम धुनियाके खुली एतु एसले मु मोटो ब्लॉगिंग सेटअप तो आरो কেনা লাগিলে কমেন্ট কৰি জনাবো আৰু এই আজি যেতিয়া ৰাতি হৈ গ'ল আৰু এতিয়া আমি টেষ্ট কৰি টেষ্টিং কৰিব কাৰণে আমি উলাই যোৱা নহবয়ে যেতো আৰু কাইলে আমি উলাই যাম আৰু মোৰ কিছমান কাম আছে সেইটো কৰি ট্ৰেলাৰ ঘৰ পা উলাইছিলো আৰু এতিয়া ঘৰ পা উলাই আমি গৈছো টাউন আৰু টাউনত ফুলি কাটিম আৰু কিবা কিবি হৈয়া কৰিম আপোনাক দেখাম আৰু এতিয়া পটাপট প্ৰথমতে গৈ তেল ভৰাওঁ টাইম হৈ গ'ল 3:12 গুটে দিনটো বৰষুণ দিলে তো দুপৰীয়া লগত আছে ওলাব নোৱাৰিলোঁ এতিয়া সোনকালে তেল ভৰালোঁ তাৰপিছত I'm going to go to the next one. Alright guys, kali mane chuli kati mane imane beshi borokhon dile to mane bhalke vlogging kara nahole aru mane mic er problem diye ase mane jodi side e lagaisilo mane bohut din no hoye ase to iman vlogging bhalke nokorilo aru aji o mane mic er problem tu dekhise mone to laptop kintu hoy he bosur lagabo lagibo tetia mat to sabe mane mu bhal aibo আৰু এতিয়া মাছ কেনে গৈছে মই এতিয়া গম পোৱা নাই ঠিককে মানে কাৰণে আপোনাৰ শ্লোকে গৈছো যাতে উইনাৰটো বেছি নহয় আৰু মানে আৰু কালি মোৰ মানে অনুকূলে মাথা আহিলে যদি মই ৰৈ দিওঁ তেতিয়া মাছটো বেছি ভাল পাওঁ আৰু তাৰ মানে মাছ ভালকে নাহিলে চাব গ'লে তো মানে আৰু কালি বহুতখিনি ব্লগিং নকৰিলোঁ আৰু আকৌ আজি নেক্সট দিনা ওলাইছে আজিও হোৱা কামকেইটা মানে আছে তো আজি কণ্টিনিউ নকৰোঁ বাছ মানে
motovlogging setup keneke banalo apnalok dekhalu jodi video tu sai bhal pale please like kori dibo jone jone notul sai ase subscribe kori dibo aro jiman par jiman apnalake bahut sai kinu subscribe na kore to please subscribe kori bo tetiye mane apnalok mormor bhal pa pale moi nishchoy mane aro bhal bhal content di jam aro hey aro till then tata bye bye.